এপিডিসেলৰ চূড়ান্ত গাফিলতিৰ কাৰণে মোৰ স্বামী আজি মোৰ ওচৰত নাই। মোৰ ছোৱালীজনী নিথৰুৱা হৈ গ'ল। এটা ইলেক্ট্ৰিক পোষ্টে মোৰ স্বামীৰ প্ৰাণ কাঢ়িছিল। যিদৰে উন্মুক্ত নলাই প্ৰাণ কাঢ়িছিল কণমানি অবিনাশৰ, যদি অবিনাশৰ ঘৰলৈ মুখ্যমন্ত্ৰী যাব পাৰে তেন্তে আমাৰ ক্ষেত্ৰত বৈষম্য কিয়? উচিত ক্ষতিপূৰণটো দূৰৰে কথা, পৰিয়ালটোক সান্ত্বনা দিবলৈও নাহিল এগৰাকীও চৰকাৰী বিষয়া। আমি অসমৰ জনতা নহয় নেকি? কেমেৰা সন্মুখত কান্দি কান্দি ক্ষোভ উজাৰিলে এটা দুৰ্ভগীয়া পৰিয়ালে। এপিডিচেলৰ চূড়ান্ত গাফিলতিৰ কাৰণে মোৰ স্বামী আজি মোৰ ওচৰত নাই। মোৰ ছোৱালীজনী নিথৰুৱা হৈ গ'ল। ঘটনা আছিল 10 জুন সোমবাৰৰ। এই ঘটনাই এটা মাহ সম্পূৰ্ণ কৰিলে। স্থান মহানগৰী কাহিলিপাৰাৰ লোকবন্ধু নগৰ। কণমানি সন্তানক টিউচনৰ পৰা আনিবলৈ বুলি স্কুটিখন লৈ কাহিলিপাৰাৰ ৰাজীৱ নগৰৰ পৰা ওলাই গৈছিল এইজন দুৰ্ভগীয়া উত্তম হাজৰিকা। কিন্তু কোনে জানিছিল উত্তমৰ আগন্তুক মৃত্যুৰ বাবে ৰৈ থাকিব পাৰে এটা ভগা চিগা ইলেক্ট্ৰিকৰ খুঁটা। ঘৰৰ পৰা ওলাই গৈছিলহে মাত্ৰ। কাহিলিপাৰা লোকবন্ধু নগৰৰ অসমৰ আটাইতকৈ নাম্বাৰ 1 ফ্লপ বিদ্যুৎ নামৰ এটা তথাকথিত বিভাগে মৰণ ফান পাতি থৈছিল। ইলেক্ট্ৰিক খুঁটাটো ভাগি মুহূৰ্ততে থানমান হৈ গৈছিল এটা পৰিয়ালৰ সপোন, আৰু কণমানিটো টিউচনতে ৰৈ থাকিল। পাপা আহিব মোক লৈ যাব, কিন্তু ৰৈ থাকোঁতেই সকলো শেষ হৈ গ'ল। দেউতাক গৈ নাপালে, কাৰণ তাইৰ দেউতাক চিৰদিনৰ বাবে গুচিয়ে গৈছিল। পৰিয়ালটোলৈ নামি আহিল কাল ধুমুহা, কাৰণ পৰিয়ালটোৰ উপাৰ্জনৰ একমাত্ৰ পথ আছিল দুৰ্ভগীয়া উত্তম হাজৰিকা। এখন মাৰুতি ভান চলাই উত্তমে পোহপাল দিছিল পৰিয়ালটো। উত্তম গুচি যোৱাৰ পাছত এইদৰে ঘৰতে পৰি ৰৈছে এতিয়া এই মাৰুতি ভানখন। এপিডিচেলৰ চূড়ান্ত গাফিলতিৰ কাৰণে মোৰ স্বামী আজি মোৰ ওচৰত নাই। মোৰ ছোৱালীজনী নিথৰুৱা হৈ গ'ল। তেখেতৰ স্কুল ভেন এখন আছিলে, আৰু স্কুলৰ চলাইছিলে, তেনেকৈ পৰিয়ালটো পোহপাল দিছিলে। চৰকাৰী বিভাগৰ ভুলৰ বাবে যিদৰে নুনমাটি কণমানি অবিনাশে প্ৰাণ হেৰুৱালে, একেদৰে বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবেই মৃত্যু হৈছিল এগৰাকী উত্তম হাজৰিকাৰ। বিদ্যুৎ বিভাগৰ বিৰুদ্ধে এতিয়া ক্ষোভ বৃদ্ধ পিতৃ এইগৰাকী অৰুণ হাজৰিকাৰ। আজি যদি মই খবৰটো দিওঁ বোলে এ পি ডি চি এলৰ অফিচত, তেওঁলোকৰ বোলে গৈ আছে নাহেই। যদি গাড়ীয়ে খুন্দা মাৰিলে হয় তেতিয়া তাত চিন থাকিলে হয়, মানুহঘৰৰ হেৰি গেট ভাগিলে হয়, গোটেই হেৰিটো চিককিডাল ওলাই আছে, খালি লটং পটং কৰি আছে। যেতিয়া এক্সিডেণ্টটো হৈছে তেতিয়াহে মানে গা লৰিছে সিহঁতৰ। আজি মোৰ ল'ৰাটো হেৰুৱাবলগীয়া হ'ল সেইখিনিতে। পৰিয়ালটোৰ ক্ষোভ বিভাগৰ ভুলৰ বলি হৈ মৃত্যু হোৱা কণমানি অবিনাশৰ ঘৰলৈ যদি মুখ্যমন্ত্ৰী যাব পাৰে তেন্তে উত্তমৰ ঘৰলৈ আহিব নোৱাৰাৰ কাৰণ কি? কেমেৰা সন্মুখতে কান্দি কান্দি মুখ্যমন্ত্ৰীলৈ অনুৰোধ পৰিয়ালটোৰ। এই সৰু ল'ৰা এটাত যে ঢুকাইছে, তেওঁৰ তাত জাপ মাৰি উঠিছে গোটেইখন। প্ৰশাসনৰ মানুহ গৈছে আৰু মন্ত্ৰী বিধায়কো সকলো গৈছে তালৈ, সমবেদনা কৰিছে। কিন্তু আমাৰ ইয়াত এজনো দেখা নাপালোঁ। গতিকে মুখ্যমন্ত্ৰী মহোদয়ক মই কাটৰ অনুৰোধ জনাইছোঁ যাতে আহি এবাৰ আমাৰ ইয়াত এই ঘৰখন চাই যাওক। দেউতাককে মোকে 2টা চকু অপাৰেশ্যন কৰি আনিছে, এতিয়া কোনো নাই। এটা সৰুটো আছে, সিও প্ৰাইভেট গাড়ীয়ে চলায়, সিও অসুখী, তেনেকৈ নোৱাৰে, টাইম নিমিলে ৰাতিপুৱাই গুচি যায়। তেওঁলোকেতো অন্তত খবৰ এটা ল'ব লাগিছিলে। আমাক কমচে কম সান্ত্বনাখিনি দিলেও আমি অলপমান অন্তত আত্মাতে শান্তি পালোঁ হয়। তেখেতসকলৰ কেছটোৰ লগত আমাৰ কেছটো কি বেলেগ বেলেগ নেকি? একেই কেছ, তেখেত পানীত পৰি ঢুকাইছে, আজি আমাৰ দাদাই টিউচনৰ পৰা ছোৱালীজনী আনিব যাওঁতে পুষ্টু বাগৰি আজি মৃত্যুবৰণ কৰিলে। কোনো আমি অসমৰ ব্যক্তি নহয় নেকি? ভিডিঅ' জাৰ্নেলিষ্ট অজয় গুপ্তাৰ সৈতে মনোজ দুৱাৰা, NB News, গুৱাহাটী।